itu sih room number 17 di toilet suicide polisi leh. এটা ভিডিওলে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আপোনালোকে মোৰ মুখখন দেখি হয়তো গম পাইছে মোৰ বুক সুখ থপথপে আছে আৰু জায়গাখন চাই হয়তো গম পাইছে আজিৰ ভিডিওটো কি মানে লেভেলৰ ভিডিও বুলি দিছে এটা ভিডিও মই আগতে বানে পনাছিলো কিন্তু বহুত ৰিক্সত মানে এই ভিডিওটো মানে বানাবা দিছো এই ভিডিওটো হার্টৰ বেমাৰ থকা মানুহে প্লিজ নাচাব সৰু লৰা ছোৱালে যদি এই ভিডিওটো চাই আছে প্লিজ নাচাব মই ৰিকুৱেষ্ট কৰিছো ঘৰটোত সোমোৱাৰ আগত মানে লেট্ৰিনটো চাওক এনেকৈ চাওক বহুত পুৰণা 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 হে আৰু ইয়াত মানে দৰ্জা চৰ্জা একদম ব্যৱস্থা নাই আৰু এতিয়া ঘৰটোৰ ভিতৰত তোমাৰ ভূত আছে না নাই তাৰে প্ৰমাণ দিবলৈ আহানে আমি কেৱল এক্সপ্ল'ৰ কৰিব আহিছোঁ তো ভাইটি ইয়াত কি হৈছিলে মানে এতে মানে এটা মানুহ চুইচাইড কৰোঁ এইটো ৰুমত কৈছিল গম পাইছা এইটো মানে ৰুম নম্বৰ 4 ৰুম নম্বৰ 4 নে বাসারি যেটোর ভিতরত সেই মানুষজনে মানে সুইসাইড করেছিল আর সেইভাবে এইটু ফুলা মানে সম্পূর্ণ বদ্ধ পাঁচজন লড়া আছো আর বহুত কেজন মানে রাস্তাতো আছে যেবিলাকে মানে ইয়াত আহিবলে সাহস করা নাই কিন্তু আমি বহুত সাহসত মানে ইয়াত আহিছো বহুত বেশি রিক্স আর এখানে বহুত বেশি ডেঞ্জার বলে শুনছো আর হয়তো এটা মোর অন্তিম ভিডিও হবা পারে এখন পুরি লুই এটা খেয়ালি নাছিল কেনকে পড়ি বললে আজি দেখাব লাগবো যেহেতু ভিডিওটা আরম্ভ করছো পাহাড়ি কি আছে ইফালে এই ঘৰটোৰ ভিতৰত মানে সোমোৱা এলাও নাই আপোনালোকে দেখা পাইছে ইয়াত তালা মাৰি থৈছে মানে আমি লগৰ কেইটা আহিছোঁ আমাক আইবা হাক দিছিল আৰু চাওক এইবিলাক মানে খোলাৰ কাৰণে মানে এলাওৱে নাই এলাক চাওক ভাই একোৱে দেখা নাপাওঁ আৰু এতিয়া মই মানে বাহিৰৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ ৰাতি কিয় চামগৈ আৰু ইয়াত মানে বিভিন্ন ধৰণৰ বস্তু পৰি আছে উঠিছে কিন্তু বহুত বেছি ৰিক্স লৈ এই কামখিনি কৰিছোঁ অসমচে কৈছোঁ এতিয়া এজন মানুহে বিদ্যাকে চুইচাইড কৰিছিল বাৰে বাৰে সেইটো কথা কৈ মোক ভয় খুৱাই মাৰ অংকুৰ মই পলাম কিন্তু ভালকৈ মেৰা ধৰি আৰু আমাৰ চিকে ভাই কমতে এই দমকলটোৰ পৰা পানী জেনেৰেলি নহ'লে আপোনালোকে চাব পাৰে একদম মাৰামে ধৰি গৈছে মানে আৰু এতে মছিল না ভাই মানুহজন চাৰি নম্বৰ ৰুমটোত না তো আৰু ইয়াত তিতে পৰে নচলা হৈছে পানীহে চাওক এইবিলাক পানী জানে দমকলটোৰ পৰা পানী মানে নাছিল কিন্তু কেনেকৈ মানে পৰিলে এটা কথা যদি পজিটিভ এনাৰ্জি আছে না নিগেটিভ এনাৰ্জি এই পৃথিৱীত আছেই ভূত যদি ভগৱান আছে মানে ভূতো আছে গাইছ মই বহুত বেছি দুঃখিত কাৰণ আপোনালোকক মই ইয়াৰ লেট্ৰিনটো যিটো আছে মই তাত মানে যাই কিনে ভিডিঅ' কৰিব নোৱাৰিলোঁ একদম ভয়ানক আৰু লগতে ৰুমৰ ভিতৰত মই এলাও নাই সেইবাবে মানে আৰু এই জেগাটো আপোনালোকক মই কৈ নিদিওঁ কাৰণ আপোনালোকক মই কৈ বিপদত পেলোৱাটো মোৰ মানে দায়িত্ব নহয় মই জাষ্ট নিজে এক্সপ্ল'ৰ কৰিব আহিছোঁ ভয় কেতিয়ালৈকে ভাবক যেতিয়া আপোনালোকে ভূতৰ ফিল্ম এখন চাই থাকিব তেতিয়াহে আপোনালোকৰ ভয় লাগিব বা কিবা এনেকুৱা কথা ভাবি থাকিলে আৰু যেতিয়া আপুনি এটা ভাল বস্তু চাই থাকিব ভাল কিবা ভাবি থাকিব তেতিয়া আপোনালোকৰ ভয় লাগে নেকি মানে ভয় আমাৰ মনত থাকে আপোনালোকে মই দুটাই চাইডে যাইছোঁ মই এটা ভয় এটা ফিল ভাবি আহিছোঁ ভূতৰ কিবা এটা বনাম আৰু ভয় ভয় এটা লাগিছে মানে ভয়টো মনটোক লৈ হ'ব আপোনাৰ একদম মনে মনে আমি ইয়াত মানে চাৰিটা আছোঁ আৰু আমাৰ মঞ্জিত ভাই আহোঁ মানে ৰাস্তাত আছে তাহো মানে আইপা ৰিকুৱেষ্ট কৰিছোঁ কিন্তু তাহো অহা নাই আৰু আমি একদম জোৰ কৰা নাই কাকো অ' নহয় তেনেহ'লে আমি একদম জোৰ কৰা নাই কাৰণ কাকো মানে মানে হাৰ্ট ফেইল হৈ যাব পাৰে না এই বস্তু আৰু মানে এতিয়া মই বৰ্তমান এইখিনি ৰাখলে আছোঁ চব মানে তাহাক এতিয়া যে চাৰিটা দিছিল তাহো চাৰিটাও গেল মোৰ মানে এইখিনি মই এতিয়া ৰখিছোঁ আৰু মানে বেছি সময় নাথাকোঁ কাৰণ ভয় লাগে কি বা হৈ যায় মানে বিপদ হ'ব পাৰে না ক'ৰ পৰা কেতিয়া বিপদ হ'ব নোৱাৰোঁ গতিকে মানে একদম মানে ভিডিঅ'তে এণ্ড কৰি দিওঁ এতিয়া আজিৰ ভিডিঅ'টো শেষ কৰিবলৈ ওলাইছোঁ আৰু মোৰ পিছফালে চাওক মানে আজি এটা ভূত প্ৰেমো কৰিছোঁ আজি মানে চবখিনি মানে ভূতৰ কনচেপ্টত আমি মানে ভিডিঅ' অতি মন যায় ভূতৰ কনচেপ্টত ভিডিঅ' দিছে আৰু আমি মানে সেই যিটো ঘৰ আছে সেইটোত কিন্তু বিদ্যাকে মানুহ এটা চুইচাইড কৰিছিল আৰু মানে আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ ভয় খুৱাব চেষ্টা কৰা নাই মানে এনেকুৱা যদি ডেঞ্জাৰাছ ভিডিঅ' লাগে চেষ্টা কৰিম আনি থাকিবা ভালকৈ থাক ভাই গালি খাইছে বম গালি খাইছে ভূত প্ৰেম কৰা অসমত প্ৰথম কৰিব চেষ্টা কৰিছে যি নহওক
এনেকে আজি ভিডিওটো গৈ কলো নাকি কোনে মানে নেগেটিভলি নলব আমি জাস্ট আমি জাস্ট জেখনি পাছো করবা এখনি চেষ্টা কৰছো মানে ভাবি আছিল এনেকে আজি ফাইনালি কৰলু তো সকলে এবাৰ ভিডিওটো শেয়ার কৰি দিব যে লাইক কমেন্ট শেয়ার কৰি তো আপোনালোক কবাই নালকে আৰু ৰাঙাই দি সাবস্ক্রাইব কৰি লেখা আছে জেনেকে না তো গুইৰে গলতে হছো ক্লিক হবা লাগে মুঠতে ক্লিক হবা লাগে তো লকম নতুন বাই বাই এইটো হৈছে ৰুম নম্বৰ 4 জিতুত মানে মানুহজনে তুমি এটা বন কৰা আৰু কিবা এটা সাউণ্ড ফেলে দিবা ৰতে সাউণ্ড এ এ এ মত্তু এটা এটা ফেলে দিবা এ মনজিত মত্তু না তুমি অন্য বেলেগ কৰবা নেকি সং অংকুৰ গুছা সং অংকুৰ গুছা